নমস্কার, আপনি চাই আছে গাঁও শহর জেলার খবর। মই জয়ন্ত মাধব গোস্বামী। কলিয়াবরৰ ৰাখিৰঙাত শোকাবহ পথ দুর্ঘটনা। এটা ভয়ঙ্কর দুর্ঘটনাত প্রাণ গল পঞ্চম প্রথম শ্রেণীর এগৰাকী ছাত্রীর। মৃত কণমানীগৰাকীৰ নাম হৈছে নিকিতা শইকীয়া। হাতবর বামুনী সংযোগী পথত এই শোকাবহ ঘটনা সংঘটিত হয়। এখন ইটা ভর্তি বলেরো পিকআপ ভানৰ খুন্দাত ছাত্রীগৰাকীয়ে থিতাতে হেরুয় প্রাণ। দুর্ঘটনা সংঘটিত করিয়ে পলায়নের চেষ্টা চলায় ট্রাকখনে। পরবর্তী সময় জখলাবন্ধ আরক্ষীয় জব্দ করে ট্রাকখন। দুর্ঘটনা সংঘটিত করা বলেরো পিকআপ ভানখনের নম্বর AS05AC5001। মৃত কণমানী ছাত্রীগী কলিয়াবর শিশু নিকেতনের প্রথম শ্রেণীত অধ্যয়নরত আছে। স্কুলের পর ঘরলে উভতার পথত সংঘটিত হল এই শোকাবহ দুর্ঘটনা। মানে স্কুলের পর টেম্পোখন আহি আছে। টেম্পোখন আহি থাকতে টেম্পোর পর ছোৱালীজনী নমালে। নমার পিছনে ইফালের পর এখন বলেরো গেছে, তাই গরম হয়েছে। একটা খুলা মারি থাকি রাস্তা পার হয়ে স্পট ডেট নাকি স্পট ডেট থিতাতে প্রাণ হেরুয়ালে প্রথম শ্রেণীর এগারী কণমানী ছাত্রী। স্কুলের পর ঘরলে উভতি অহার পথত ইটা ভর্তি বলেরো পিকআপ বাহনের খুন্দাত মৃত্যু হয় ছাত্রীগীর। আর ছাত্রীগীর মৃত্যুর খবর পয়ার লগেলগে মাতৃ পিতৃ আর আইতাকও অসুস্থ হয়ে পড়েছে। আটাইকজনকে হাসপাতাল ভর্তি করা হয়েছে। এই ঘটনাক কেন্দ্র করে সমগ্র অঞ্চলটতে শোকর ছাঁ পড়ে। আনহাতে এই দুর্ঘটনাক কেন্দ্র করে উত্তেজনায় বিরাজ করে অঞ্চলট। দুর্ঘটনা সংঘটিত করিয়ে পলায়নের চেষ্টা চলাইছিল ইটা ভর্তি বলেরো পিকআপ ভানখনে। পিছত আরক্ষী খেদি খেদি বাহনখন জব্দ করবলৈ সক্ষম হয়। ট্রাকর দৌরাত্মর বাবে প্রতিনিয়ত রাজ্যর ঘাইপথ সমূহ দুর্ঘটনা সংঘটিত হয়েছে। কি ট্রাকর দৌরাত্ম, কি ডাম্পারর দৌরাত্ম, ডাম্পার ট্রাকর দৌরাত্ম রোধ করাত ব্যর্থ আরক্ষী প্রশাসন। অন্তিম পর্যায়ের নির্বাচনী প্রচারত ব্যস্ত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। বঙ্গাইগাঁওর পিছত সামতাত বরপেটার প্রার্থী ফণীভূষণ চৌধুরীর হয়ে প্রচার মুখ্যমন্ত্রী ডক্টর শর্মার। বঙ্গাইগাঁওর গান্ধী মৈদামত অনুষ্ঠিত নির্বাচনী সভাত অংশগ্রহণ করে কংগ্রেসক তীব্র কটাক্ষ করে মুখ্যমন্ত্রী। কংগ্রেসে সভাত পঞ্চামৃত বিলায় বলে কটাক্ষ করে মুখ্যমন্ত্রী কলে কংগ্রেসের কংগ্রেসের সভা মানে লুঙ্গি ধুতি সূতা আঁঠুয়া কম্বল। এই পঞ্চামৃত বিলুয়া মিটিং বলে সমালোচনা করে মুখ্যমন্ত্রী। আবেলির ভাগত গুয়াহাটিতো মুখ্যমন্ত্রীগী অংশগ্রহণ করব তিনখনক প্রচার সভাত। আবেলি 4 বজাত গণেশপাড়ার খেলপথারত প্রচার সভা, সন্ধ্যা 5:15 ফাঁসিবজারত আর সন্ধ্যা 6:30 ছানমারি খেলপথারত আয়োজিত জনসভাত অংশগ্রহণ করে মুখ্যমন্ত্রী বিজুলি কলিতা মেধির হয়ে চলাব প্রচার। খবর সব ভাল, মূলত কব ভারত মাতা কে, ভারত মাতা কে, নরেন্দ্র মোদী, নরেন্দ্র মোদী, বিজেপি, এজিপি লগাই দে বাবা, আকো এবার মোদী সরকার। আমার পূজাত দুর্গা পূজাত পূজারিয়ে পঞ্চমৃত খুয়াই মাক, তেনেকে কংগ্রেসের পঞ্চমৃত কি আছিলে, লুঙ্গি ধুতি সূতা আঁঠুয়া আর কম্বল। কংগ্রেসে আমাক কি দিছিলে, কোনো মেডিকেল কলেজ নাই, কোনো ইউনিভার্সিটি নাই, কোনো সরকারি চাকরি নাই। কংগ্রেসে আমাক কি দিছিলে, ধুতি লুঙ্গি সূতা আঁঠুয়া আর কম্বল, হয়নে নহয়? কংগ্রেসের মিটিং মানে ধুতি আর লুঙ্গি বিলুয়া মিটিং, কংগ্রেসের মিটিং মানে সূতা আর কম্বল বিলুয়া মিটিং, আঁঠুয়া বিলুয়ার মিটিং। আমি বঙ্গাইগাঁও মেডিকেল কলেজের কাম আরম্ভ করেছিল,
আৰু 2025 চনত আমি বঙাইগাঁও মেডিকেল কলেজ আপোনালোকৰ কাৰণে মুকলি কৰি দিম। আপোনালোকে 2025 চনত বঙাইগাঁও মেডিকেল কলেজৰ চিকিৎসাৰ সুবিধা ল'ব পাৰিব। এই বছৰতে বঙাইগাঁও কলেজত এই বছৰৰ ভিতৰতে আমি বিশ্ববিদ্যালয়ৰ শ্ৰেণী মুকলি কৰিম। এতিয়া আপোনালোকৰ কলেজে গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত থাকিব নালাগে, বঙাইগাঁও বিশ্ববিদ্যালয়ৰ অধীনতে থাকি আমি বঙাইগাঁৱৰ উচ্চ শিক্ষাক আমি আগুৱাই লৈ যাব পাৰিম। কেইদিনমান আগতে আপোনালোকে শুনিছিলে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই জাগীৰোডত এটা নতুন উদ্যোগৰ আধাৰশিলা কৰিছে। উদ্যোগ মানে কি? ছেমি কণ্ডাক্টৰ। মোৰ এইটো মোবাইল আছে, এই মোবাইলটো চলিবৰ কাৰণে ভিতৰত এটা চিপছ থাকে। যেনেকৈ মানুহৰ শৰীৰ চলিবৰ কাৰণে হাৰ্ট থাকে, তেনেকৈ মোবাইল আৰু ইলেক্ট্ৰনিক গাড়ীত এটা চিপছ থাকে। সেই চিপছটো এতিয়া আমি জাগীৰোডত বনাম। টাটা কোম্পানীয়ে 30,000 কোটি টকা, বঙাইগাঁও ৰিফাইনেৰীৰ 5 গুণ, 30,000 কোটি টকা লগাব। কিমান ল'ৰা ছোৱালীয়ে চাকৰি পাব? 30,000, 27,000। আৰু এইটো হ'ল এটা, এবাৰ যদি এনেকুৱা উদ্যোগ আহি যায়, 2টা, 3টা, 4টা, আমাৰ অসমখন আগুৱাই গৈ থাকিব। এতিয়া অসমৰ সন্মুখত আটাইতকৈ ডাঙৰ কথা হ'ল শিক্ষা। আজি মোৰ ল'ৰা ছোৱালী মেট্ৰিক পাছ কৰিব, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব, আগতে চাকৰি বিচাৰি বাংগালোৰ গৈছিল, এতিয়া বাংগালোৰ যাব নালাগে, অসমতে চাকৰি পাব। আৰু সেইকাৰণে আমাৰ ল'ৰা ছোৱালীক আমি শিক্ষিত কৰিব লাগিব। প্ৰথম 3 বছৰত 1,00,000 চাকৰি দিয়া হ'ল, এই বছৰত আৰু নতুনকৈ 50,000 চৰকাৰী চাকৰি। জুলাইত পুলিচৰ ইণ্টাৰভিউ হ'ব, ছেপ্টেম্বৰ অক্টোবৰত Grade 3, Grade 4 শিক্ষকৰ নিযুক্তি, মেজিষ্ট্ৰেট DSPৰ নিযুক্তি। কোনেও টকা দিব নালাগে, কোনেও পইচা দিব নালাগে, দুখীয়া মানুহে আজি অসমত চৰকাৰী চাকৰি পাব পাৰে। খেতিয়কৰ ল'ৰাই চাকৰি পাব পাৰে, কৃষকৰ ল'ৰাই চাকৰি পাব পাৰে, আজি ফল বেপাৰীৰ ল'ৰাই চাকৰি পাব পাৰে, দুখীয়া আৰু মধ্যবিত্ত পৰিয়ালৰ ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰি পাব পাৰে। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। কারেক্ট। এই মনোমোহা দৃশ্য রাষ্ট্রীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলৰ। ফেব্ৰুৱাৰী মাৰ্চ মাহত হোৱা কণ্ট্ৰল বাৰ্ণিঙৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে বৈ যোৱা মহাবাহু ব্ৰহ্মপুত্ৰৰ চাপৰি অঞ্চলত গজি উঠা নতুন ঘাঁহনিৰ মাজত ঠাই লৈছে উলুবনে। নতুনকৈ গজি উঠা উলুবনবোৰ ফুলিছে শৰতৰ কহুৱাৰ দৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকাত এইদৰে উলু ফুলৰ প্ৰয়োগ ঘটিছে, যদিও বুঢ়া পাহাৰ বনাঞ্চলত বিস্তৃত এলেকা আৱৰি উলু ফুলে সৃষ্টি কৰিছে মায়াবী পৰিৱেশ। এই উলুৱনিবোৰে দুষ্প্ৰাপ্য উলুমৰা চৰাই আৰু বেংগল ফ্লৰিকাৰৰ আবাসস্থল। বুঢ়া পাহাৰ বনাঞ্চল, কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত, এটা এলেকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায়। আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে, আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলু ময়ৰা, সেইবিধ মানে বৰ ৰেয়াৰ চৰাই। এইটো হ'ল আপোনাৰ ইম্পাৰেটা,
চিলিন্দ্রিকা বুলি কয় আমার যেটু ঘাঁ, সেই ঘাঁটো এইটো সময়ত মানে ফুলিবলে আরম্ভ করে। এনে মায়াবী পরিবেশ উপভোগ করা সৌভাগ্য সকল পর্যটকের সম্ভবপর নহব, কারণ অহা 15 মে'ত অন্ত পরিব রাষ্ট্র বিদ্যানখনের 2023-24 পর্যটন বর্ষ। গতিকে বারিষার আগে ফুলিবলে লওয়া উলু ফুলের নান্দনিক দৃশ্য উপভোগ করার বঞ্চিত হব পর্যটক সকল। কাজিরঙ্গার বিতুপন বরার রিপোর্ট, নিউজ 18, নর্থ ইস্ট। হিমচেঁচা তুষারৰ দৰে কাজিৰঙাৰ তৃণভূমিত এতিয়া শুভ্ৰৰ আচ্ছাদন। বাৰিষাৰ প্ৰাক্ষণত সকলোৰে মন প্ৰাণ হৰি নিব পৰা এক নয়নাভিৰাম দৃশ্যৰে উজ্বলি উঠিছে কাজিৰঙাৰ ৰাষ্ট্ৰবিদ্যানৰ তৃণভূমি। তাতে সূৰ্যৰ কিৰণ পৰি উদ্ভাসিত হৈ পৰা শুভ্ৰতাখিনি শুৱগা চৰাইছে গঁড়, হৰিণা, মহ আদি বন্য জন্তুৰ জাকে। দেশ বিদেশৰ পৰ্যটকৰ বাবে অৱশ্যে স্মৰণীয় ক্ষণৰ সাক্ষী হ'ব পৰা এই মনোমোহা দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলৰ। ফেব্ৰুৱাৰী মাৰ্চ মাহত হোৱা কণ্ট্ৰল বাৰ্ণিঙৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে বৈ যোৱা মহাবাহু ব্ৰহ্মপুত্ৰৰ চাপৰি অঞ্চলত গজি উঠা নতুন ঘাঁহনিৰ মাজত ঠাই লৈছে উলুবনে। নতুনকৈ গজি উঠা উলুবনবোৰ ফুলিছে শৰতৰ কপোৱাৰ দৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকাত এইদৰে উলু ফুলৰ প্ৰয়োগ ঘটিছে যদিও বুঢ়া পাহাৰ বনাঞ্চলত বিস্তৃত এলেকা আৱৰি উলু ফুলে সৃষ্টি কৰিছে মায়াবী পৰিৱেশ। এই উলুৱনিবোৰে দুষ্প্ৰাপ্য উলুমৰা চৰাই আৰু বেংগল ফ্লৰিকাৰ আৱাসস্থল। বুঢ়া পাহাৰ বনাঞ্চল কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চলত এটা বৃহৎ এরিয়াত এটা এলাকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায়। আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলু ময়ৰা, সেইবিধ মানে বৰ ৰেয়াৰ চৰাই। এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয় আমাৰ যিটো ঘাঁহ, সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে। এনে মায়াবী পরিবেশ উপভোগ করা সৌভাগ্য সকল পর্যটকের সম্ভবপর নহব, কারণ অহা 15 মে'ত অন্ত পরিব রাষ্ট্রীয় উদ্যানখনের 2023-24 পর্যটন বর্ষ। গতিকে বারিষার আগে ফুলিবলে লওয়া উলু ফুলের নান্দনিক দৃশ্য উপভোগ করার বঞ্চিত হব পর্যটক সকল। কাজিরঙ্গার বিতুপন বরার রিপোর্ট, নিউজ 18, নর্থ ইস্ট। পিঁয়াজক লৈ চৰকাৰৰ ডাঙৰ সিদ্ধান্ত, এই সিদ্ধান্তৰ প্ৰভাৱ পৰিব পাৰে পিঁয়াজৰ মূল্যত, বৃদ্ধি পাব পাৰে পিঁয়াজৰ মূল্য। কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ বাতিল কৰিলে পিঁয়াজৰ ৰপ্তানিত থকা নিষেধাজ্ঞা, পিঁয়াজৰ ৰপ্তানিত অনুমতি প্ৰদান কৰিলে কেন্দ্ৰ, 6খন দেশলৈ পিঁয়াজ ৰপ্তানিত কেন্দ্ৰই অনুমতি প্ৰদান কৰিলে। বাংলাদেশ, ভূটান, শ্রীলঙ্কা, UAE, মরিশাস আর বাহরেইনল পিঁয়াজ রপ্তানিত অনুমোদন জানালে কেন্দ্রয়। 99,500 টন পিঁয়াজ রপ্তানিত অনুমোদন দিলে কেন্দ্রীয় সরকারে। ইয়ার মধ্যপ্রাচ্য আর ইউরোপল 2,000 টন বগা পিঁয়াজর রপ্তানিত দিছে অনুমতি। 5 মাহ ধরে আরোপ করে রখা নিষেধাজ্ঞা অন্ত পেলায় পিঁয়াজ রপ্তানির অনুমোদন দিয়া হল। তৃতীয় পর্যায়ের নির্বাচন শাসকীয় বিজেপির বিশেষ গুরুত্বপূর্ণ, কারণ এই পর্যায়তে প্রধানমন্ত্রী নরেন্দ্র মোদী তথা গৃহমন্ত্রী অমিত শাহর গৃহরাজ্য গুজরাটের 26টা সমষ্টির 25টাতেই ভোট গ্রহণ। 1995 চনেরপরা 3টা দশক ধরে বিজেপির দখলত আছে গুজরাট বিধানসভা।
রাজ্যখনৰ ২৬টা সমষ্টিৰ এটা তথা সুৰাট সমষ্টিত ইতিমধ্যে বিজেপিৰ প্ৰাৰ্থীয়ে জয়লাভ কৰিছে। সুৰাট সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী মুকেশ দালাল বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে। সমষ্টিটোৰ কংগ্ৰেছ প্ৰাৰ্থী নীলেশ কুম্ভানীৰ মনোনয়ন বাতিল হোৱাৰ বিপৰীতে আন কেইবাগৰাকীও প্ৰাৰ্থীয়ে প্ৰত্যাহাৰ কৰে মনোনয়ন, যাৰ পৰিপ্ৰেক্ষিতত সুৰাটত ইতিমধ্যে জয়ী হৈছে বিজেপি। লক্ষণীয়ভাৱে বিজেপিৰ ৰাজকোট লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী পুৰুষোত্তম ৰূপালাই কৰা এটা মন্তব্যক লৈ ৰাজ্যখনৰ ক্ষত্ৰিয় সম্প্ৰদায়ৰ লোকসকল বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈ পৰিছে। এনে পৰিস্থিতিত গুজৰাটত দুৰ্গ ৰক্ষাৰ যুঁজত নামি পৰিছে বিজেপি। এক মেৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুজৰাটত ধাৰাবাহিক প্ৰচাৰ চলাইছে। বিজেপিৰ লক্ষ্য 2019ৰ নিৰ্বাচনৰ দৰে প্ৰধানমন্ত্ৰীৰ গৃহ ৰাজ্যখনৰ আটাইকেইটা সমষ্টিয়ে নিজৰ হাতত ৰখা। তাৰ বাবে সকলো প্ৰত্যাহ্বান নেওচি সৰ্বশক্তি প্ৰয়োগ কৰি উঠি পৰি লাগিছে বিজেপি। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত বিজেপিৰ বাবে গুজৰাটৰ দৰে গোৱা আৰু কৰ্ণাটকৰ নিৰ্বাচনো অতি গুৰুত্বপূৰ্ণ। গোৱাৰ দুখন আসনৰ দুয়োখনতে সাত মেত হ'ব নিৰ্বাচন। উত্তৰ গোৱা আৰু দক্ষিণ গোৱাটো দেখিবলৈ পোৱা হৈছে বিজেপি কংগ্ৰেছৰ দুমুখীয়া প্ৰতিদ্বন্দ্বিতা। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী যুঁজত নমা সবাতোকৈ ধনাঢ্য প্ৰাৰ্থী বিজেপিৰ পল্লৱী ডেম্পৈ প্ৰতিদ্বন্দ্বিতা কৰিছে দক্ষিণ গোৱাত। পল্লৱীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে কংগ্ৰেছৰ ভিৰিটো ফাৰ্ণাণ্ডেজে। একেদৰে উত্তৰ গোৱাত কংগ্ৰেছৰ ৰমাকান্ত খলাপৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ শ্ৰীপদ জাছো নাইকে। 2019ৰ নিৰ্বাচনত বিজেপিয়ে উত্তৰ গোৱা দখল কৰাৰ বিপৰীতে দক্ষিণ গোৱা দখল কৰিছিল কংগ্ৰেছে। একেদৰে বিজেপিৰ বাবে গুৰুত্বপূৰ্ণ কৰ্ণাটকৰ নিৰ্বাচন। 28খন লোকসভা আসন বিশিষ্ট কৰ্ণাটকৰ 14খন আসনৰ ভোটগ্ৰহণ দ্বিতীয় পৰ্যায়ত হোৱাৰ বিপৰীতে তৃতীয় পৰ্যায়ত বাকী থকা 14খন আসনৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। বিজেপিৰ আধিপত্য থকা দক্ষিণ ভাৰতৰ একমাত্ৰ ৰাজ্য হিচাপে কৰ্ণাটকৰ নিৰ্বাচন বিজেপিৰ বাবে বিশেষ গুৰুত্বপূৰ্ণ। 2019ৰ লোকসভা নিৰ্বাচনত 28খন আসনৰ 25খন আসন লাভ কৰা বিজেপিৰ বাবে এইবাৰ কৰ্ণাটকত প্ৰত্যাহ্বান আহিছে। বিধানসভা নিৰ্বাচনত বিজেপি চৰকাৰ উফৰাই কংগ্ৰেছে চৰকাৰ গঠন কৰা ৰাজ্যখনত শেহতীয়াকৈ এন ডি এৰ অংশীদাৰী দল জে ডি এছৰ পৰা বৰ্তমানৰ নিলম্বিত সাংসদ প্ৰজ্বল ৰাৱান্নাৰ যৌন কেলেংকাৰীও ৰাজ্যখনৰ নিৰ্বাচনত প্ৰভাৱ পেলোৱাৰ আশংকা ঘনীভূত হৈছে। এনে পৰিপ্ৰেক্ষিতত কৰ্ণাটকতো নিৰ্বাচনী প্ৰচাৰৰ অন্তিম সময়লৈ জোৰদাৰ প্ৰচাৰ অভিযানত অব্যাহত ৰাখিছে বিজেপিয়ে। দক্ষিণ ভাৰতত বিশেষ গুৰুত্ব প্ৰদান কৰিছে এইবাৰ বিজেপিয়ে। তামিলনাডু, কেৰালা, কৰ্ণাটক এইকেইখন ৰাজ্যত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ধাৰাবাহিকভাৱে প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিছে। কৰ্ণাটক বিশেষকৈ যোৱা বিধানসভা নিৰ্বাচনত কৰ্ণাটক হেৰুৱাইছে বিজেপিয়ে, আৰু সেইবাবে কৰ্ণাটকৰ সৰ্বাধিক আসন আছে। কৰ্ণাটকৰো 28খনকৈ আসন আছে। গতিকে সেই 28খনকৈ আসনৰ 25খন আসনে 2019ত লাভ কৰিছিল। গতিকে পুনৰ সেই ধাৰাবাহিকতা অক্ষুণ্ণ ৰখাৰ বাবে কৰ্ণাটকতো সৰ্বশক্তি প্ৰয়োগ কৰিছে বিজেপিয়ে। ইয়াৰে সৈতে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।